নমস্কাৰ সো আজি ম্যাক্ৰো ইকনমিক্সৰ নতুন এটা চেপ্টাৰৰ ফাইনেল ৰিভিজন কৰিব গৈ আছো দিস ইজ ইউনিয়ন বাজেট অৰ গভৰ্নমেণ্ট বাজেট ওকে সৰকাৰি বাজেট চেপ্টাৰটো আমি আগতো ডিসকাশন কৰিছো ওকে সো আজি আমি এটোৰ ফাইনেল ৰিভিজন কৰিব গৈ আছো তেতিয়ালে বলা আমি গভৰ্নমেণ্ট বাজেট সম্বন্ধে এটা সামাৰি ডিসকাশন আগবঢ়াও ওকে What is government budget or union budget? আমি সিম্পল এটা কথা জানো যে বাজেট বুলি কোতে আমি মাহত বা মান্থলি আমি কিমান টকা ইনকাম কৰো আৰু কিমান টকা আমি কোত খৰচ কৰো This is simply said to be budget. Means বাজেটত আমি এটা বস্তুই আমি প্ৰধানকে জানো যে আমাৰ কিমান টকা মান্থলি ইনকাম হৈছে অৰ ইয়াৰলি ইনকাম হৈছে আৰু কিমান টকা আমি কোত খৰচ কৰিম ক্লিয়াৰ তো জাস্ট এটা ফ্যামিলি বাজেট যেনেকা মান্থলি হয় ঠিক তেনেকে স্টেট বা সেন্ট্রাল গভর্নমেন্টৰ এখন বাজেট হয় দেশখনত বছৰটোৰ দেই এটা ফাইনান্সিয়াল ইয়াৰত আমাৰ যেনেকা মাহিলি হয় বাট গভর্নমেন্ট বাজেট ইয়াৰলি হয় ক্লিয়াৰ আৰু দিস ইজ ফাইনান্সিয়াল ইয়াৰ ওকে আৰু ফাইনান্সিয়াল ইয়াৰত গভর্নমেন্টে বছৰটোত কিমান টকা ইনকাম কৰিব আৰু কিমান টকা expenditure করিব means খরচ করিব তার যেটো annual statement okay means বছৰৰ যেটো annual statement এটা হয় financially কিমান টকা খৰচ করিব কিমান টকা ইনকাম হ'ব means whatever the amount revenue earned by government and what they ready to spend okay so tar যেটো annual statement this is said to be budget clear so simply budget বুলি কোতে আমি তাত দুটা বস্তুয়ে পাও কি estimated expenditure and expected revenue clear estimated expenditure হেকানে কইছো খৰচটো গভর্নমেন্ট বাজেটত সদায় আগতেকে এস্টিমেট কৰা হয় বাট ৰেভিনিউ টু গভর্নমেন্টে পিছত ক্যালকুলেশন কৰে হেকানে এক্সপেক্টেড বুলি কইছো আমাৰ বাজেটত আমাৰ পার্সোনাল বাজেটত সদায় আমি ইনকাম চাই স্পেন্ড কৰো বাট গভর্নমেন্ট বাজেটত সদায় এক্সপেন্ডিচাৰটো আগত প্ৰাধান্যতা দিয়া হয় ক্লিয়াৰ But our budget to আমি secrecy maintain কৰো but government budget to কেতেও secrecy maintain নহয় government budget open হয় governmentor budgetor annual statement to publicly government show করে clear the question hoise budget nothing but simply it is an annual statement of different item wise what estimated expenditure and revenue in the fiscal or financial year clear The সরকারি বাজেটৰ আমাৰ দুটা প্ৰধান ভাগ সদায় জানিবা this is one revenue budget another is capital budget clear revenue budget said to be that kind of budget where it's neither create any liability or nor any reduction of any assets means government or revenue budget or government or কোনো liability না থাকে আৰু তাত কোনো assets reduction or কথাও না থাকে means সম্পত্তিৰ হ্ৰাসো নহয় আৰু গভৰ্নমেন্টৰ কোনো দায়বদ্ধতাও নাই সো ৰেভিনিউ বাজেটৰ লগত লায়াবিলিটি এণ্ড এছেটছৰ কোনো ৰিলেশন নাই ক্লিয়াৰ সো হেকাৰণে সকে মই কৈছো নাইদাৰ ক্ৰিয়েট এনি লায়াবিলিটি নর কজ এনি ৰিডাকশন অফ assets clear but capital budget refers to that kind of government budget which either create liability or cause of reduction of assets means capital budgetor logot liability involve hoi thake aru assets reduction hoi jabo pare clear so revenue budget neither create any assets or nor any reduction of what means revenue budget refers to that kind of budget which neither create any liability nor cause any reduction of assets okay but capital budget refers to that kind of budget which either create liability or cause of reduction of assets okay means assets reduction har kothato logot jorito capital budget but revenue budgetor logot assets reduction keteo involve hoi na thake clear
তে কুৱেশ্যন হৈছে ৰেভিনিউ বাজেটৰ আণ্ডাৰত আমি দুটা পাৰ্ট পাওঁ ৰেভিনিউ ৰিচিপ্টছ এণ্ড ৰেভিনিউ এক্সপেণ্ডিচাৰ মিনছ আয় আৰু ব্যয় ঠিক তেনেকৈ কেপিটেল ৰিচিপ্টছ কেপিটেল এক্সপেণ্ডিচাৰ আমি কেপিটেল বাজেটত পাওঁ ক্লিয়াৰ চ' ৰেভিনিউ বাজেটৰ আণ্ডাৰত আমি ৰেভিনিউ ৰিচিপ্ট পাইছোঁ আৰু ৰেভিনিউ এক্সপেণ্ডিচাৰ পাইছোঁ বিকজ আমি জানো বাজেটৰ দুটা বস্তুৱে ডিছকাশ্যন কৰা হয় এটা হৈছে ৰেভিনিউ ৰিচিপ্ট আৰু এটা এক্সপেণ্ডিচাৰ ক্লিয়াৰ কেপিটেল ৰিচিপ্টটো কেপিটেল বাজেটৰো দুটা পাৰ্ট কেপিটেল ৰিচিপ্টছ এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ ক্লিয়াৰ নাও কুৱেশ্যন হৈছে বাজেটত যিহেতু আমি ৰিচিপ্টছ এণ্ড এক্সপেণ্ডিচাৰ কথাটো পাইছোঁ তেতিয়াহ'লে ৰেভিনিউ ৰিচিপ্ট বুলি কোৱাৰ লগে লগে ৰেভিনিউ বাজেটৰ আণ্ডাৰত ৰেভিনিউ ৰিচিপ্ট আকৌ দুই ধৰণে আহে ক্লিয়াৰ ওৱান ইজ টেক্স ৰেভিনিউ আনাদাৰ ইজ নন টেক্স ৰেভিনিউ non-tax revenue nothing but that kind of revenue which government earn from other than tax but tax revenue always comes from tax okay different kind of tax this is direct and indirect tax clear গোল দিয়া কিন্তু ক্যাপিটেল রিসিভ যিখিনি আহে গভর্নমেন্টৰ কোৰ পৰা আহে সোৱা বৰোইংছৰ পৰা আহে বৰোইংছ নাথিং বাট গভর্নমেন্টে বিভিন্ন সোৰ্সৰ পৰা যিখিনি টকা বৰো কৰে দিস ইজ অলসো পাৰ্ট অফ ক্যাপিটেল বাজেট ওকে আৰু এটা ৰিকভাৰি অফ লোন নাথিং বাট গভর্নমেন্টে বিভিন্ন ষ্টেট গভর্নমেন্ট বিলাকক লোন প্ৰভাইড কৰে সেই লোনখিনি গভর্নমেন্টে যেতিয়া প্ৰভাইড কৰে ফ্ৰম ষ্টেট গভর্নমেন্ট সেন্ট্ৰেলে যেতিয়া ৰিকভাৰ কৰে ষ্টেটৰ পৰা সেই টকাখিনিও ক্যাপিটেল ৰিচিপ্টৰ এটা পাৰ্ট ক্লিয়াৰ other receipt বুলি ক'ব গ'লে disinvestment is one of the important concept clear so disinvestment refers to that key one of the policy where government key sell part or a whole key share of public sector undertaking or কোনো যেতিয়া part ধৰি লোৱা ৰেলৱেৰ এটা part গভৰ্নমেন্টে কি কৰিছে শেয়াৰ এটা প্ৰাইভেটৰ হাতত সেল কৰিছে ক্লিয়াৰ এয়াৰলাইন্সৰ এটা part ধৰা গভৰ্নমেন্টে প্ৰাইভেটৰ হাতত সেল কৰিছে ক্লিয়াৰ সো তেনেকা যেতিয়া শেয়াৰ এটা প্ৰাইভেটৰ হাতত সেল কৰা হয় ফ্ৰম গভৰ্নমেন্ট পাব্লিক সেক্টৰ আন্ডাৰটেকিং দিস ইজ said to be disinvestment so disinvestment is a process where government ready to sell a part or a whole key share of any public sector undertakings clear so tarpore jitu income ahe hetu governmentor capital receipts or eta part so other receipts or bhitor eta important bostu ki kolu disinvestment okay so disinvestment simply it is one of the process where government ready to sell a part or whole of the share of any public sector undertakings means governmentor jitu public sector undertakings ase hebilak sector কোনো এটা শেয়ার জিতে গভর্নমেন্টে প্রাইভেটৰ হাতত সেল কৰে 100% সেল কৰিব পাৰে 30-40% সেল কৰিব পাৰে ক্লিয়াৰ সো তেনে প্ৰসেসটো কোৱা হয় ডিসইনভেষ্টমেন্ট আৰু ডিসইনভেষ্টমেন্টৰ পৰা গভর্নমেন্টৰ যেটো আৰ্নিং হ'ব দিস ইজ এ পাৰ্ট অফ কি ক্যাপিটাল ৰিচিপ্টছ ক্লিয়াৰ তেতিয়াহ'লে ওভাৰঅল গভর্নমেন্টে ৰিচিপ্টছ যিখিনি আৰ্ন কৰে বাজেটত তেতিয়াহ'লে আমি দুটা পালো এটা ৰেভিনিউ ৰিচিপ্টছ যাৰ আণ্ডাৰত ট্যাক্স ৰেভিনিউ নন ট্যাক্স ৰেভিনিউ আহে ট্যাক্স ৰেভিনিউ বুলি ক'লে আমি আকৌ দুটা জানো ডাইৰেক্ট ট্যাক্স প্ৰত্যক্ষ কৰ আৰু ইনডাইৰেক্ট ট্যাক্স পৰোক্ষ কৰ নন ট্যাক্স ৰেভিনিউ বুলি ক'লে গভৰ্নমেন্টৰ বহুত বস্তু আহে প্ৰফিটছ ডিভিডেন্ডছ ওকে ফিজ ফাইন আদি কৰি এইবিলাক বস্তু নন ট্যাক্স ৰেভিনিউত আহে ক্লিয়াৰ But question হৈছে গভর্নমেন্টে যেটো ট্যাক্স ৰেভিনিউ আৰ্ন কৰে সো ট্যাক্স ৰেভিনিউটো আৰ্ন কৰিব যাওতে গভর্নমেন্টে ট্যাক্সটো দুই ধৰণে কালেক্ট কৰে ক্লিয়াৰ দিস ইজ ওয়ান অফ ডাইৰেক্ট ট্যাক্স another is indirect tax clear now question is what is direct tax what is indirect tax সেই দুটা বস্তু মই আজি তোমালোকক বুজাব যত্ন কৰিম ক্লিয়াৰ বাট ওভাৰঅল বাজেটৰ যেটো সামাৰি কলো তাত আমি কি পালো বাজেট ইজ নাথিং বাট এনুৱেল স্টেটমেন্ট where government কি provide item wise estimated expenditure and revenue or receipts during the financial year clear so এখন নিৰ্দিষ্ট বছৰৰ গভৰ্নমেন্টৰ যেটো আইটেম ওয়াইজ ৰেভিনিউ আৰ্নিং আৰু এক্সপেন্ডিচাৰৰ যেটো স্টেটমেন্ট তাকে বাজেট বুলি কয় বছৰটোত গভৰ্নমেন্টে কিমান টকা খৰচ কৰিব কত আৰু কিমান টকা গভৰ্নমেন্টে আৰ্নিং কৰিব ক্লিয়াৰ so বাজেটৰ দুটা পাৰ্ট বুলি আছে আমি হেতু কি জানো হেতু হৈছে ৰেভিনিউ বাজেট and second one capital so these are the two important components of government budget revenue budgetor under আমি দুটা পার্ট পাইছো revenue receipts revenue expenditure revenue receipt or source আকো দুটা পাইছো tax revenue non tax revenue clear
টেক্স ৰেভিনিউ আকৌ দুই ধৰণৰ মই ইয়াত লিখা নাই, ডাইৰেক্ট টেক্স, ইনডাইৰেক্ট টেক্স। নন টেক্স ৰেভিনিউ মই কিছুমান নাম কৈছোঁ, প্ৰফিটছ, ডিভিডেণ্ডছ, অ'কে, গিফ্ট, গ্ৰাণ্টছ অলছ', ডনেশ্যন অলছ', ফিজ, ফাইন অলছ', এইবিলাক ক্লিয়াৰ। বাট কেপিটেল বাজেটৰ দুটা পাৰ্ট যিটো কৈছোঁ সেইটো এটা হ'ল কেপিটেল ৰিচিপ্টছ, কেপিটেল এক্সপেণ্ডিচাৰ, ক্লিয়াৰ। কেপিটেল ৰিচিপ্টছৰ আণ্ডাৰত হ'ব তিনিটা চ'ৰ্চ আহে, বৰয়িংছ, recovery of loans and other receipts. Other receipts or ভিতৰত এটা বস্তু মই কৈছোঁ, one of the important name disinvestment, clear? The now question হৈছে গভৰ্ণমেণ্টে ৰেভিনিউ ৰিচিপ্টৰ আণ্ডাৰত যিখিনি টেক্সৰ চ'ৰ্চৰ পৰা ৰেভিনিউ কালেক্ট কৰে সেই টেক্সটো দুই ধৰণৰ হয়, কি কি? ডাইৰেক্ট টেক্স এণ্ড ইনডাইৰেক্ট টেক্স, ক্লিয়াৰ? তেতিয়াহ'লে হোৱাট ইজ ডাইৰেক্ট টেক্স এণ্ড হোৱাট ইজ ইনডাইৰেক্ট টেক্স সেইটো যদি তুমি চোৱা তেতিয়াহ'লে ডাইৰেক্ট টেক্স কাক কয়, ইনডাইৰেক্ট টেক্স কাক কয় সেইটো মই বুজাই দিছোঁ। ডাইৰেক্ট টেক্স আৰু ইনডাইৰেক্ট টেক্স বুলি ক'লে ডাইৰেক্ট টেক্স, অ'কে। আজিকালি ইনডাইৰেক্ট টেক্স বুলি ক'লে GST আছে ন, তেতিয়াহ'লে ডাইৰেক্ট হোৱাট, ডাইৰেক্ট টেক্স। ডাইৰেক্ট টেক্স বুলি ক'লে আমি সেইটোৱে বুজোঁ কি, ইম্পেক্ট। মই লিখি দিছোঁ চোৱা, ইম্পেক্ট এণ্ড হোৱাট, impact and incident, দুটা বস্তু লিখিছোঁ, impact and incidence fall in what, same person, means direct tax তাকে কয় যিবিলাক টেক্সৰ impact nothing but initial burden, incidence nothing but final burden, okay. so যিবিলাক টেক্সৰ impact আৰু incident fall হয় এজন ব্যক্তিৰ ওপৰতে পৰে, so impactটো পৰিছে তোমাৰ গাত, incidenceও পৰিছে তোমাৰ গাত। impact nothing but first burden, initial burden বুলিও ক'ব পাৰা, আৰু incidence nothing but final burden or ultimate burden, clear? so impact and incidence falls on the same person, then we say that kind of tax is said to be direct tax, clear? গ'ল দিয়া। indirect tax বুলি ক'লে indirect শব্দটো মই ইয়াতে লিখি দিছোঁ, indirect tax, okay. so indirect tax বুলি ক'লে তাক বুজে impact and incidence fall in কি, fall in different, okay. fall in what, different, fall in what, different persons, means indirect tax তাকে কয় যিবিলাক টেক্সৰ impact means initial burden and incidence means final burden fall on different person, means impact পৰিছে এজনৰ গাত আৰু incidence পৰিছে বেলেগ এজনৰ গাত। suppose ধৰি লোৱা এক্সাম্পল লৈছোঁ, কোম্পানী এটাৰ ওপৰত যেতিয়া গভৰ্ণমেণ্টে টেক্স ইম্প'জ কৰে, this is said to be impact, okay. so তেতিয়া কোম্পানী কি কৰে, সেই টেক্সৰ বাৰ্ডেনটো শিফ্ট কৰি দিয়ে ফাইনেলি কাৰ গাত, কাষ্টমাৰৰ গাত, so this is said to be what, incidence, okay. so সেইকাৰণে impact nothing but initial burden and incidence nothing but final burden, when fall on different person বুলি কৈছোঁ then it is said to be indirect tax, clear? আৰু impact আৰু incident যদি fall on different person বুলি কৈছোঁ তেতিয়াহ'লে তাৰ মাজত এটা কনচেপ্টে কাম কৰিছে, this is what, shifting, and shifting nothing but the process when burden transfer from one person to another person, clear? shifting nothing but the process where burden of tax is shifted or transferred from one person to another person, clear? so impact যদি কোম্পানীৰ গাত পৰিছে, incident যদি কাষ্টমাৰৰ গাত পৰিছে তেতিয়াহ'লে ডেফিনেটলি কোম্পানীয়ে টেক্সৰ সেই বাৰ্ডেনটো কি কৰিছে, ট্ৰান্সফাৰ কৰিছে বা শিফ্ট কৰিছে কাৰ গালৈ, customer gallery, clear? so that process of shifting, transfer of burden of tax is said to be shifting, clear? তেতিয়াহ'লে impact incidence or মাজত এটা বস্তুৱে কাম কৰিছে, this is what, shifting, clear? তেতিয়াহ'লে impact incidence, impact and what, incidence, okay. so impact আৰু ইনচিডেন্সৰ মাজত এটা বস্তুৱে কাম কৰিছে, this is what, shifting, clear? so impact nothing but initial burden, what, initial burden of what, tax, impact nothing but initial burden, incident nothing but what, final what, final burden of
tax. Okay, so impact nothing but initial burden of tax, incidence nothing but final burden of tax. Clear? So impact যদি পড়িছে কার গাত, impact পড়িছে ধরা কোম্পানির গাত। কোম্পানির গাত যদি ইম্প্যাক্ট পড়িছে তেতিয়াহ'লে ডেফিনেটলি ইনসিডেন্স পড়িব কাৰ গাত, ইনসিডেন্স পড়িব কাস্টমাৰ্ছৰ গাত। ক্লিয়াৰ? সো কোম্পানিৰ ওপৰত গভৰ্ণমেণ্টে টেক্সটো ইম্প'জ কৰিলে, ইনিচিয়েল বাৰ্ডেনটো কোম্পানিৰ গাত পৰি গ'ল, কোম্পানীয়ে সেইটো কি কৰিলে শিফ্ট কৰি দিলে কাৰ গালৈ, কাষ্টমাৰৰ গালৈ। ক্লিয়াৰ? সো ফাইনেলি টেক্সটো কোনে দিলে, কাষ্টমাৰে দিলে। ক্লিয়াৰ? তেতিয়াহ'লে ফাৰ্ষ্ট বাৰ্ডেন ফল অন দ্য পাৰ্চন হু, কোম্পানী or corporate house. Clear? And that tax burden they try to transfer to final customer by charging price. Okay, then that tax finally bear by who, customers. This is said to be final burden. And process of impact to incidence, that process is said to be what, shifting. Clear? Shifting nothing but the process of transferring the burden from one person to another person. Clear? And shifting may be hobo pare forward shifting and backward shifting. Hobo hetu etia tomalokor 12 classor karone man important nohoy, but forward shifting mane hoise jetia taxor burden to te shift koribo parise. Okay, finally they succeed to transferring the burden. Clear? That process is said to be forward shifting. But if company are not able to shift the burden to customer, যদি shift কৰিব নোৱাৰে, transfer কৰিব নোৱাৰে burden to, means সেই burden to আকৌ যদি কোম্পানীৰ গাত আহি যায়, clear? তেতিয়াহ'লে this is said to be what, backward shifting. Clear? Forward shifting nothing but shift কৰিব পাৰিছে কাষ্টমাৰ গাত, আৰু যদি backward shifting হৈ যায় তেতিয়াহ'লে উল্টা কোম্পানী হেতু বিয়াৰ কৰিব লাগিব। Clear? This is said to be backward shifting. But finally shifting nothing but transfer of burden. Clear? তেতিয়াহ'লে ইম্প্যাক্ট আৰু ইনসিডেন্সৰ মাজত এটা বস্তুৱে কাম কৰে, দিস ইজ হোৱাট, শিফটিং। ক্লিয়াৰ? এণ্ড শিফটিং প্ৰচেছ অনলি অকাৰ্ড ইন কেছ অফ ইনডাইৰেক্ট টেক্স। ক্লিয়াৰ? বিকজ ইনডাইৰেক্ট টেক্স নাথিং বাট ডেট কাইণ্ড অফ টেক্স হুৱেৰ ইম্প্যাক্ট এণ্ড ইনসিডেন্স ফলছ অন ডিফাৰেণ্ট পাৰ্চন। ইফ ডিফাৰেণ্ট পাৰ্চন দেন ডেফিনেটলি মাজত এটা বস্তুৱে কাম কৰিব, দিস ইজ হোৱাট, শিফটিং প্ৰচেছ। ক্লিয়াৰ? বাট ডাইৰেক্ট টেক্স হৈছে ডেট কাইণ্ড অফ টেক্স অফ টেক্সৰ বুজা যিটো সেইটো এজনৰ ব্যক্তিৰ ওপৰতে পৰে, মিন যাৰ ওপৰত চৰকাৰে ইম্প'জ কৰিছে টেক্সটো তেৱেই দিব লাগিব। Means in case of direct tax, impact and incidence fall on same person বুলি কৈছোঁ। Clear? Same person ওপৰত impact, same person ওপৰত incidence. This is said to be direct tax. Impact এজনৰ গাত, incidence বেলেগ এজনৰ গাত, then we say it is indirect tax. হ'ব? থুলমূলভাৱে আজি আমি বাজেটৰ কনচেপ্টখিনি একদম সামাৰি কনচেপ্ট হিচাপে আমি ডিছকাশ্যন কৰিলোঁ। তাৰ লগে লগে ডাইৰেক্ট টেক্স, ইনডাইৰেক্ট টেক্সৰ কথাটো ক'লোঁ, লগতে মই ডাইৰেক্ট টেক্সৰ লগত ৰিলেট হৈ থকা ইম্প্যাক্ট বোলা বস্তুটো ক'লোঁ, ইনসিডেন্স বোলা বস্তুটো ক'লোঁ, এণ্ড তাৰ মাজত এটা বস্তুৱে কাম কৰে, দিস ইজ হোৱাট, শিফটিং প্ৰচেছ। ক্লিয়াৰ? হ'ব? তেতিয়াহ'লে আজি ক্ল'জ কৰিছোঁ। হ'ব? ধন্যবাদ।